আজি গাঁৱতে বিহু এখন আছে। গাঁও বিহুখনৰ মই সম্পাদকে হয়, বিহুলৈ ওলাইছোঁ। গোটেই বহাগৰ মাহটো বিহু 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 বিহুকৈ বিহুতে থাকিলোঁ। আজি আমাৰ গাঁৱত এদিনীয়া কাৰ্যসূচী গোটেই গাঁওখনে পাতিছোঁ আৰু বিহুখন আজি পৰে লাষ্ট বুলি ভাবিম আৰু বছৰটো। কিন্তু হ'লেও বিহুটো আমাৰ প্ৰতি বছৰে বছৰে বিহু আহি থাকিব, আমি প্ৰতি বছৰে বছৰে বিহু পালন কৰিয়ে থাকিম। অসমীয়া কৃষ্টি আমি বিহুক মানিয়ে থাকিব লাগিব। ঠিক আছে, মই আপোনালোকক ভিডিঅ'বিলাক দেখাই থাকিম, আপোনালোকে সকলোৱে ধুনীয়াকৈ চাব। হেল্ল' পৰ্বা চুলিলৈ সকলোৱে আহিলে ভাল হয়। পতাকাখন উত্তোলন কৰিব লৈছোঁ। প্ৰথমতে মই আমাৰ বিহুৰ প্ৰেচিডেণ্ট তেখেতক পতাকাখন পতাকা উত্তোলনৰ আগত আমি তেখেতক এখন ফুলাম বৰচৰে মৰম জনাইছিল। পতাকা গামোচাখন সমৰ্থনা জনাব আমাৰ তৰাই। এতিয়া আমি পতাকাখন উত্তোলন কৰিবলৈ প্ৰেচিডেণ্টক আগবাঢ়ি আহিবলৈ অনুৰোধ কৰিছোঁ। হেল্ল' এয়া আমাৰ বন্তি প্ৰজ্বলন কৰিছে। প্ৰথমতে কাটিলো এটা ৰঙাগৰা বাকী ৰাইজ, আজি এতিয়া মই পতাকা উত্তোলন কৰিবলৈ আগবাঢ়িছোঁ। সকলোৰে সহায় সহযোগ কামনা কৰিলোঁ। হেল্ল' সকলোৱে হাত চাপৰি আৰু উৰুলি মাৰিলে ভাল হয়।
Thank you.